দেই ঘৰৰ পৰা আহি ভিডিঅ' কৰাই নাছিলোঁ দুই তিনিদিন ভিডিঅ' বনাবই পৰা নাছিলোঁ আজি আৰম্ভ কৰি দিলোঁ কি কি দেখুৱা কৰাৰ চেষ্টা কৰিম আপোনালোকক তাৰ দৰে কি অৱস্থা হৈ আছে আমাৰ পাকঘৰত মানে ইয়াত নতুন ঘৰটোত একো বনোৱা সিজোৱা কৰা নাই বাট মানে পুৰণা ঘৰতে খাই গৈ আছোঁ তাৰপিছত কি এনেকৈ কি ধুনীয়াকৈ মায়ে এইবোৰ ঢাকি থৈ দিছে দেই মই মানে জোৰোণৰ পিছত গ'লোঁগৈ ঘৰ তাৰপিছত কি ধুনীয়াকৈ ধুনীয়াকৈ ঢাকি ঢাকি থৈ দিছে আৰু সেইবোৰ ঠিক ঠাক কৰিবলৈ আছে মানে কৰি আছোঁ কৰি আছোঁ আহিব পৰা আৰু সেইফালে পেলাই দৌৰা দৌৰিও কাম আছে গতিকে কৰি আছোঁ আপোনালোকক দেখুৱাম চেষ্টা কৰিম কি কি দেখুৱাব পাৰোঁ আপোনালোকে চাই যাব ভিডিঅ' আৰু ইনজয় কৰিবৰ লগতে শেষত জনাব নাপাহৰিব দেই কেনে লাগিছে তাৰপিছত আৰু সেইফালে বস্তুবোৰো আনি পেলাই ইয়াত থৈছোঁ আৰু লাইট জ্বলোৱা আনে দেই তাৰপিছত একদম বতৰটো যেনেকুৱা ঠাণ্ডা পৰিছে নহয় কেনেকুৱা ঠাণ্ডা আৰু এই বৰষুণ দিছে ৰাতিটো গুটিলে আৰু সেইভাগে পুৰা চেৰেলি বেৰেলি হৈ আছে সেইখিনি ঠিক ঠাক কৰিব লাগিব আকৌ দুপৰীয়ালে বনাব লাগিব ৰাতিপুৱা ব্ৰেকফাষ্ট কৰি মেলি এতিয়া আহি গৈছোঁ মানে নতুন ঘৰত গা চাৰ সেই আইটেম আৰু মোৰ এতিয়া কেইটা বাজিলে চাৰে নটা বাজিলে তো গতিকে কি কি বনাওঁ আজি কি কৰোঁ সকলোখিনি আপোনালোকক দেখুৱাই গৈ থাকিম আপোনালোকে চাই যাওঁ পি দিওঁ আমি যাওঁতে পৰ্দা খুলি থৈ গৈছিলোঁ আহি পৰ্দাবোৰ লগাই লৈছোঁ দেই আৰু এয়া লা লগোৱা হ'ল সেইফালে লগোৱা হ'ল হওক দিয়া লগাই ল'লোঁ পৰ্দা চৰ্দা তাৰপিছত সেনেকে আৰু অলপ অলপকৈ ইয়াত কাম কৰিম অলপ অলপকৈ পুৰণা ঘৰত কাম কৰোঁ যিহে বতৰ বেয়া মানে দেই যাওঁ এতিয়া সেইফালে এইয়া মায়ে কেক বনাইছে ইমান ডাঙৰ গিলাচটো দিছে

তেল বনোৱা একদম আৰম্ভ হৈ গ'ল আৰু বৰষুণো আহিছে এতিয়া আৰু সেনেকৈ ধুৰ মধুৰ লাগি আছে আৰু হেৰি লাগিব হেৰাই নাই মই সেইখিনি মাছ আছে মাছ পুৰা শ'ল মাছ জীয়াই থোৱা শ'ল মাছ আছে কাটি দুালৈ আৰু পুৰা একদম বিয়া একদম ওচৰ চাপিলেহি আৰু উধুৰ মধুৰ লাগি গৈছে আৰু সেইফালে পেণ্ডেল বনোৱা মানুহবোৰো আহি গৈছে একদম বৰষুণো আহি গৈছে আৰু কি হ'ব নাজানো আৰু যিমান ওচৰ চাপিছে তিমানে বহুকণ ভাগ্ৰাগ্ৰক ভাগ্ৰক হৈ আছে কেনেকৈ দিব লাগে হা হয় কিমান লাগে কিমান লাগে মই ইমানেই দিছো হে হয় মোৰ ওচৰত ইমানেই আছিলে হয় নি মাটি দি দিওঁ আৰু সেইফালে বনাব লৈছোঁ শ'ল মাছ আৰু কাট কুট কৰি ধুনীয়াকৈ চাফা কাফা কৰি মেলি এতিয়া বনাব লৈছোঁ পাচলি সৈতে লাও আৰু মটৰ সৈতে বনাম আজিৰে দালি দিম লগতে আৰু সেইফালে ববা এইফালে মা এইফালে মানে মই পাগৰত বনাই থাকোঁ আৰু মায়ে বাবাই লগত থাকে আৰু খুবেই ভাল লাগে পেণ্ডেল বনাই আছে তাতে চাহখন দি লৈছোঁ দেই দেখিছে গাইচ মোৰ কাম এই আহ খবৰ দিয়া দেই ঘৰলৈ দিগদাৰ আছে দেখুৱাই খতমেই আৰু জোৰোণতো কিমান বাৰ দেখুৱালো আহা খাই লোৱা

নেকি কেনেকে জাক জমক হয় আৰু জাক জমক লাগে জাক জমক লাগে লগাই দিব ইফালে কাম আৰম্ভ হ'ল ইফালে মই বনাই আছোঁ দৌৰা দৌৰি দৌৰা দৌৰি কৰি আছোঁ আৰু দিনটোৰ মানে সিটো সিটো হাজৰি পোৱা নাই ৰাতিপুৱা গ'লোঁ গা ধুবলৈ তাৰপিছত গা ধুবলৈ যাওঁতে মানে সেই আহি গ'ল পেণ্ডেল অলা তাৰপিছত আৰু গা ধুবও পৰা নাই এনেকৈ বনাই আছোঁ মেখেলা তৰকাৰী বহাই থৈ গ'লোঁ গেছটো কমাই পানী ফালি তাৰপিছত দিওঁ মাছটো এতিয়া এটা মাছ হৈ গ'ল আৰু সেইফালে কাম কৰি আছে আৰু সেয়া হৈ গ'ল আজি দুপৰীয়া সাজটো সেইবাবে বনাই লৈছোঁ দালি সৈতে একদম মাছ শ'ল মাছ কি ধুনীয়াকৈ বনাই ল'লোঁ আৰু সেইফালে মাংস সেইফালে আলু পিটিকা সেইফালে দালি আৰু সেইফালে মাংস ভাজি আজি ইমান কাৰেণ্ট অহা যোৱা কওঁকৈ কেক মায়ে পাতিছিলে সেইফালে কেকটো হ'ব কি নাই কি নাজানো সেইটোৱে গেছত পাতি দিছোঁ গেছত পাতি দিছে দিয়া কেকটো মানে আজি সেইভাগে বনাই লৈছোঁ দেই পানী দিলোঁ অকণমান পানী দি ষ্টেণ্ড এটা থলোঁ ষ্টেণ্ডৰ ওপৰত মানে কেকৰ বাতিটো থৈ সেইভাগে বনাই লৈছোঁ কাৰণ মানে কেকৰ বাতিটো ইমান ডাঙৰ বাতি এটা দিলে মানে কুকাৰৰ কুকাৰত নোসোমায় গতিকে সেইভাগে আজি ভাপত বনাইছোঁ আৰু কেকটো কটাটো নেদেখালোঁ দেই আপোনালোকক বগা বগাই হৈ গ'ল কেকৰ কালাৰ নাই মানে উপায় নাই আৰু আহি গৈছোঁ আমি লাডু গড় বজাৰ কৰিবলৈ আৰু সেয়া কান্দা পৰিছে ঢাকি ফাৰি আহি গৈছে আঙুৰ ল'ব লাগে তাৰপিছত সেইয়া আপোনালোকক দেখাইছো দেই লাডৈ গড় সেয়া হ'ল লাডৈ লাডৈ গড় আহি গ'লো লাডু গড় বজাৰ কৰি মেলি এতিয়া গৈ আছো আৰু সেইফালে মগৰিবৰ সময় আজান দিছে এতিয়া অৰুণাচল লখিমপুৰত বজাৰ কৰি কৰি শেষ কৈ গ'লে এতিয়া সেইফালে লাডৈগড় যোৰহাট তিয়হ সেইফালে বজাৰ কৰিবলৈ বাকী আছে এতিয়া ত' গতিকে সেইফালে লাডৈগড় আহি গ'লে বজাৰ কৰিবলৈ আজি আৰু বজাৰ কৰি মেলি এতিয়া কৈ আছো চ' গাজ সেই ৰুমটোৰ কাৰণে আমাৰ বিচনা নাছিলে আজি লৈ আনিছোঁ ষ্টিলৰ বিচনা এখন আৰু বিচনাখন এতিয়া ফিটিং কৰি লৈছোঁ সেইটো কাৰ্পেট আনিছোঁ মানে পকা থোবৰ কাৰণে আগৰবাৰ হেৰি ৰিং চেৰামণি যেতিয়া হৈছিলে তেতিয়াই অনা হৈছিলে আৰু এতিয়া মানুহ চানুহ আহিব বিয়াৰ কাৰণে গতিকে পকা থোবৰ কাৰণে সেইখিনি লৈছোঁ আৰু এখন বিচনা লৈ লৈছোঁ ঠাণ্ডাও ইমান বাঢ়িছে নহয় জানো বিচনা লগাই ল'লোঁ বাট মানে ফিটিং নহয় যে সেইখিনি মানে ফিটিং নহয় এনেই আমি লগাই চালোঁ এতিয়া বহুতখিনি যুঁজিলোঁ নহয় যে কাইলৈ দোকানৰ পৰা মানুহ আহিব বুলি ক'লে এতিয়া ৰাতি হৈ গ'ল সাতটা বাজি গ'ল তো গতিকে কাইলৈ আহি লগাই দিম বুলি ক'লে আৰু ড্ৰেছিং আইনাখন ইয়াত থলোঁগৈ ইয়াত থলোঁ ড্ৰেছিং আইনা তাৰপিছত সেইফালে আৰু আজি দিনবোৰ কামত লাগি আছোঁ আৰু কামত লাগি লাগিল লাগি লাগিত নহয় চাগৈ আৰু একদম ৰাতি হৈ গৈছেগৈ এতিয়া ইভিনিং মানে সাতটা বাজি গ'লগৈ আৰু এতিয়া আকৌ যাব লাগে পুৰণা ঘৰত ভাতকেইটা পাতিব লাগে আৰু সেয়াই আৰু কাম দিনবোৰ ব্যস্ততা আজি হ'ল একদম পূৰা মাৰ্কেটত মানে কেক এটা অৰ্ডাৰ দি দিলোঁ ডাঙৰ ডাঙৰ দুটা কেক অৰ্ডাৰ দিলোঁ দেই কাৰণ আমাৰ ঘৰত মানে কেক বনাব নোৱাৰিছোঁ আৰু জুইত বনাবলৈ বা চ'চত বনাবলৈ তেনেকুৱা সুবিধা নহয়ছে সময় সময়ৰ অভাৱ একচুৱেলি গতিকে মাৰ্কেটত অৰ্ডাৰ দি দিলে এইও দুটাকৈ ডাঙৰ ডাঙৰ কাৰণ এতিয়া মানুহ চানুহ আহি আছে বিয়াৰ খবৰ ল'বলৈ আহি আছে ইভেন মানে ঘৰত মানে প্ৰয়োজন হয়েই নহয় জানো আলহী আহক বা নাহক ঘৰত প্ৰয়োজন হয়েই মানে থাকিব লাগে ষ্টক নহয় জানো কে'ক এটাটো থাকিবই লাগে গতিকে কাঠকুট কৰি ধুনীয়াকৈ ভৰাই থৈছোঁ সেইফালে মায়ে পিছবোৰ কৰি দিছে আৰু মই সিফালে পেলাই দৌৰা দৌৰি কামবোৰ থাকেই নহয় জানো দিনটো সিটো সিটোকে তো দিনটো মানে কাৰেণ্ট ইমান অহা যোৱা কৰি থাকে গতিকে ঘৰত বনাব নোৱাৰিছোঁ কাৰণে অৰ্ডাৰ দিয়া হ'ল আৰু কাঠকুট কৰি মায়ে কি ধুনীয়াকৈ ঘূৰিবোৰ থৈছে কাৰণ সেইখিনি মানে কুকুৰাক দিব বোলে একদম দৌৰা দৌৰি কৰি মেলি একদম কামবোৰ কৰি আছো সিফালে গৈছোঁ সিফালে গৈছোঁ আজি মানে সিফালে এই বাহিৰত এইফালে পেণ্ডেল ওলাই পেণ্ডেল বনাই আছে আৰু মই দৌৰা দৌৰি কৰোঁতে কৰোঁতে মোৰ মানে একদম ভয়ানক এক্সিডেণ্ট এটা হ'ল কাৰণ ঘৰৰ ভিতৰতে দৌৰা দৌৰি কৰি থাকোঁতে সেইফালৰ সেই আগফালৰ দৰ্জাখনত মোৰ ভৰিকণ লাগি গ'ল তো গতিকে মোৰ পূৰা আঙুলি ছিগি গ'ল সেয়া দুটা আঙুলি পূৰা মানে একদম বহুত বেয়াকৈ মানে হ'ল মোৰ লাগিলে দৰ্জাখনত তাৰপিছত এফালে ইনজেকশ্যন দিলে মেডিচাইন দিছে থ্ৰী ডেজ বেড ৰেষ্ট কৰিবলৈ ক'লে আৰু বহুত বেয়াকৈ লাগিলে মানে গতিকে আৰু আপোনালোকে আগেবাৰ কৰিব আৰু এফালে বিয়া আহি গ'ল ছোৱালীৰ ছোৱালীৰ বিয়াৰ কাৰণে দৌৰা দৌৰি কৰি আছোঁ তো গতিকে বেয়াও লাগে কান্দিমনে হাঁহিম তেনেকুৱা ছিটুৱেশ্যনত আছোঁ আৰু চ' গাইচ একদম আৰু কি কৰিম মই কি ক'ম আৰু মানে কি হ'ব নাজানো বিয়া কণা আৰু এইফালে দৌৰা দৌৰি কৰিব লাগে এয়ো হ'ল এতিয়া যোৰহাট মাৰ্কেটসম বজাৰ কৰিবলৈ তো গতিকে এইও চাহাৰ কাৰণে মই ঘূৰি ফুৰি থাকোঁ এইওৰ লগত কি দৰকাৰ কি প্ৰয়োজন সেইখিনি বস্তুবোৰ অনা নিয়া কৰি থাকোঁ এইফালে দৌৰা দৌৰি কামবোৰ কৰি থাকোঁ এতিয়া অকলে এৱয়ো এইও অকলে অকলে গৈ আছে আৰু মই এতিয়া টিকা দুৱাৰ কৰিব আৰু আজিকালি ভাত খাইছে ঘৰৰ ভিতৰতে ঘৰৰ ভিতৰতে ভাত খাইছে বুলিহে পূৰা বস্তু লৈ আনিলে পকৰি পুৰা বিয়াৰ বজাৰ কৰি আনিছে দেই বেচেদা অকলে অকলে মই সেইফালে পৰি আছো নহৰু তিনিশ ত্ৰিশ টকা লৈছে গিফ্ট সৈতে বিয়াৰ খবৰ ল'বলৈ আহিছে দেই আমাৰ আমাৰ তাৰপৰা আহিছে মানে আমাৰ নিউজুলি অৰুণাচলৰ পৰা আহিছে গতিকে ভাল লাগিল ঠিক আছে হ'ব গৈ থাকো বাই বাই কটা বাই আজি মানে ইটানগৰৰ পৰা আহিছে আহি পাই ঘৰত সোমাই আমাৰ ইয়ালৈ আহি গৈছে ঠিক আছে আহিব আকৌ বৰা দা গীচি লৈ আহিবাই অঁ হ'ব ঠিক আছে অ